নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ফালৰ পৰা এটা ন'টিছ আহিছে ত' কাউঞ্চিলিং কাম এডমিশ্যন ন'টিছ ফৰ এডমি এডমিশ্যন টু বি ফাৰ্ম প্ৰগ্ৰেম ফৰ দি একাডেমিক চেচন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টু টু থাউজেণ্ড টুৱেণ্টি ফাইভ ত' বি ফাৰ্ম এডমিশ্যনৰ বাবে কাউঞ্চিলিং ডেট কেতিয়া হ'ব চিট কেপাচিটি কিমান ডিব্ৰুগড় ইউনিভাৰ্চিটিত প বি ফাৰ্ম পঢ়িম বা পঢ়িব বিচৰাসকলে সকলো চাই ল'ব নাপাহৰিব এই ভিডিঅ'টোত সকলো তথ্য পাব আপোনালোকে নতুন ন'টিছ এখন আহিছে ফিজ কিমান ফিজ ষ্ট্ৰাকচাৰ আপোনালোকৰ কাউঞ্চিলিং ডেট কেতিয়া চিট কেপাচিটি কিমান আছে সকলোবোৰ আমি ডিটেইলছত কথা পাতিম ত' ভিডিঅ'টো সম্পূৰ্ণকৈ চাবলৈ নাপাহৰিব আৰু যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু কাউঞ্চিলিং কাউঞ্চিলিঙত আপোনালোকৰ কি কি ডকুমেণ্টছ নিব লাগিব লগতে কাউঞ্চিলিঙৰ পিছত কেতিয়া এডমিশ্যন লাভ কৰিব সকলোবোৰ আমি ডিটেইলছত কথা পাতিম তো এই ধৰণৰ আপডেটখিনি পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ত' ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ফালৰ পৰা এটা ন'টিছ আহিছে বি ফাৰ্ম এডমিশ্যনৰ বাবে দুহেজাৰ চৌবিছ পঁচিছ বৰ্ষৰ চেচনৰ ত' আজি আহিছে যিহেতু আপোনালোকৰ চৌবিছ সাত দুহেজাৰ চৌবিছ ত' ত' কাউঞ্চিলিং কাম এডমিশ্যন ন'টিছ ফ'ৰ ফ'ৰ ইয়েৰ্ছ বি ফাৰ্ম প্ৰগ্ৰেম একাডেমিক চেচন চৌবিছ পঁচিছ ত' আপোনালোকৰ যোনসকল কেণ্ডিডেটে শ্ৰীমন্ত শংকৰদেৱে ইউনিভাৰ্চিটি অফ হেল্থ ছাইন্সৰ চি ডাব্লি এক্সাম দিছিলে বি ফাৰ্মৰ বাবে ত' তেওঁলোকে ইয়াতে অনলাইন লাইন বা আপনাদের যেন সকল কেন্ডিডেটে সাবমিটেড দেয়ার এপ্লিকেশন অনলাইন থ্রু ডিব্ৰুগড় ইউনিভার্সিটি ওয়েব পৰ্টেল আর ইনভাইটেড টু এপিয়ার ফিজিক্যালি ইন দি কাউসিলিং কাম এডমিশন অফ বি ফার্ম প্রোগ্রেম ফৰ দি একাডেমিক শেষন টু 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 ফাইভ এট ডিপার্টমেন্ট অফ ফার্মাকিউটিক্যাল সায়েন্স ডিব্ৰুগড় ইউনিভার্সিটি সকল কেন্ডিডেটে অনলাইন থ্রু ইউনিভার্সিটি পৰ্টেলত কাউন্সেলিং কাম এডমিশনের বাবে এপ্লাই কৰিছিলে ত' তেওঁলোকে আবেদন কৰিব পাৰিব ত' অল দি কেণ্ডিডেটছ আৰ ডাইৰেক্টেড টু ব্ৰীং দি ফ'ল'য়িং ডকুমেণ্টছ ইন অৰিজিনেল অৰিজিনেলখিনি নিব লাগিব যোনখিনি আপোনালোকক উল্লেখ থাকিব মই আপোনালোকক জনাম বাৰু লগতে আপোনালোকে অৰিজিনেলখিনি নিয়াৰ উপৰিও চেল্ফ এটেষ্টেড ফটোকপি এটা এটা জেৰক্স কপি নিব লাগিব যোনকেইটা আপোনালোকক কোৱা হ'ব তাৰে জেৰক্স কপি নিব লাগিব কাউঞ্চিলিং বা এডমিশ্যনৰ টাইমত নিব লাগিব ত' প্ৰথমে আপোনালোকে প্ৰিণ্ট কপি বা এপ্লিকেশ্যন ছাবমিটেড অনলাইন য'ত নেকি আপোনালোকে ডিব্ৰুগড় ইউনিভাৰ্চিটি প'ৰ্টেলত ছাবমিট কৰিছিলে বা অনলাইন যোনটো এপ্লিকেশ্যন ছাবমিট কৰিছিলে সেই কপি বা সেই প্ৰিণ্ট আউট কপি নিব লাগিব প্ৰথমে দুই নম্বৰ অৰিজিনেল এণ্ড চেল্ফ এটেষ্টেড কপিছ অফ এডমিট কাৰ্ডছ এডমিট কাৰ্ডছ নিব লাগিব মাৰ্কশ্বিট এণ্ড পাষ্ট চাৰ্টিফিকেট এইটো আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী আৰু মেট্ৰিকৰ নিব লাগিব আৰু ফাৰ্মাচী এণ্ট্ৰেন্স এক্সামিশ্যন দুহেজাৰ চৌবিছ বৰ্ষৰ এছ এছ ইউ এইচ এছ চি ডাব্লিউ দুহেজাৰ চৌবিছৰ এডমিট কাৰ্ড এণ্ড কোৱালিফাইং স্ক'ৰ কাৰ্ড নিব লাগিব তিনি নম্বৰতে লগতে চাইন অপ পি আৰ চি পাঁচ নম্বৰ কাষ্ট চাৰ্টিফিকেট এণ্ড ছয় নম্বৰত আপোনালোকৰ গেপ চাৰ্টিফিকেট যদি আছে গেপ চাৰ্টিফিকেট উলিয়াব লাগিব আৰু ই ডব্লিউ এছ যদি আছে ই ডাব্লিউ এছ চাৰ্ভিছ চাৰ্টিফিকেট যদি আছে আৰু ন নম্বৰ ডিফাৰেণ্টলি এবুল যদি আছে আৰু আপোনালোকৰ দহ নম্বৰ পইণ্টত ডি ফাৰ্ম কেণ্ডিডেট ফাৰ্ষ্ট এণ্ড ছেকেণ্ড ইয়েৰ মাৰ্কশ্বিট যদি আছে এণ্ড হস্পিটেল ট্ৰেইনিং কমপ্লিটেশ্যন চাৰ্টিফিকেট যদি আছে নিব লাগিব আৰু ফাৰ্মাচিষ্টৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট যদি আছে তেন্তে নিব লাগিব আৰু টু ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ নিব লাগিব এডমিশ্যনৰ সময়ত বা কাউঞ্চিলিঙৰ সময়ত নিব লাগিব ত' ভেনিউ দিয়া আছে ডিপাৰ্টমেণ্ট অফ ফাৰ্মা ফাৰ্মাকিউটিকেল ছাইন্সেছ ডিব্ৰুগড় ইউনিভাৰ্চিটি ডিব্ৰুগড় ইউনিভাৰ্চিটি আপোনালোকৰ ভেনিউ দিয়া আছে ডিপাৰ্টমেণ্ট অফ ফাৰ্মাকিউটিকেল ছাইন্স ইম্পৰ্টেণ্ট কিছুমান নোট দিয়া আছে নোটখিনি চাই ল'ব ডেট অফ কাউঞ্চিলিং কেতিয়া হ'ব আঠ আগষ্টত আঠ আগষ্টত আপোনালোকৰ বৃহস্পতিবাৰে কাউঞ্চিলিং হ'ব আৰু ৰিপ'ৰ্টিং টাইম দিয়া আছে যোনখিনি শ্বৰ্ট লিষ্টেড শ্বৰ্ট লিষ্টেড কেণ্ডিডেট আছে তেওঁলোকক চাৰে ন বজাৰ পৰা চাৰে দহ বজালৈকে সোমোৱাৰ টাইম ৰিপ'ৰ্টিং টাইম আৰু কাউঞ্চিলিং ষ্টাৰ্ট হ'ব দহটা পঞ্চল্লিছৰ পৰা আৰু ডেট অফ এডমিশ্যন আপোনালোকৰ পিছদিনাখন হ'ব ন আঠ দুহেজাৰ চৌবিছত ত' কাউঞ্চিলিং প্ৰথম দিনা হ'ব আৰু নেক্সট দিনা আপোনালোকৰ যোনখিনি চিলেক্টেড হ'ব কেণ্ডিডেট সেইখিনি ন আঠ দুহেজাৰ চৌবিছত হ'ব আৰু ভিজিট কৰিব লাগিব আপোনালোকৰ ডাব্লিউ ডাব্লিউ আপডেটৰ বাবে বি ফাৰ্ম এডমিশ্যনৰ বাবে ডাব্লিউ ডাব্লিউ ডট ডিব্ৰু ডট এ চি ডট ইনত আৰু লাষ্ট ডেট অফ এডমিশ্যন আপোনালোকে আঠ তাৰিখে বোলে কাউঞ্চিলিঙৰ পিছত আপোনালোকৰ লিষ্ট আহিলে কিন্তু আপোনালোকে ন তাৰিখে নকৰিলে কিন্তু দহ তাৰিখে বা এঘাৰ তাৰিখে বা বাৰ তাৰিখলৈকে আপোনালোকৰ লাষ্ট ডে'টটো দিয়া আছে ত' বাৰ তাৰিখলৈকে আপোনালোকে লাষ্ট ডে'টটো আছে বাৰ তাৰিখলৈকে কৰিব পাৰে আৰু আপোনালোকৰ এডমিশ্যনৰ সময়ত পে'মেণ্টটো দিব লাগিব আৰু ই ডাব্লিউ এছ কেণ্ডিডেট বুলি আপোনালোকক ন' ৰিলেক্সেশ্যন দিয়া হৈছে বা আপোনালোকে কোনো ৰিলেক্সেশ্যন নাপাব ফিজৰ ফিজ ষ্ট্ৰাকচাৰৰ ক্ষেত্ৰত এতিয়া ফিজ ডিটেইলছ কিছুমান দিয়া আছে টু বি পেইড অনলাইন ত' এনডমেণ্ট কেটেগৰী এডমিশ্যন এণ্ড আদাৰ ফিজ সাতল্লিছশ অষ্টাশী টকা আৰু ক'ৰ্চ ফিজ পঞ্চল্লিছ হাজাৰ ট'টেল হ'ব আঠচল্লিছ হাজাৰ সাতশ অষ্টাশী টকা ত' এনড'মেণ্ট কেটেগৰীৰ বাবে আৰু ষ্টেট নমিনেটেড কেটেগৰী যোনখিনি আমাৰ ষ্টেটৰ হয় সেইখিনি এডমিশ্যন ফিজ সাত্ৰিছশ অষ্টাশী টকা আৰু ক'ৰ্চ ফিজ চৌবিছশ টকা ট'টেল এমাউণ্ট আপোনালোকৰ এডমিশ্যনৰ টাইমত ছহেজাৰ এশ অষ্টাশী টকা হ'ব আৰু চিট ডিষ্ট্ৰিবিউ ডিষ্ট্ৰিবিউচন আছে বি ফাৰ্ম ফাৰ্ষ্ট ছেমিষ্টাৰৰ বাবে ট'টেল ইনটেক ফিফটি চিট আছে ত' ৰিজাৰ্ভেশ্যন আছামৰ বাবে আছে আপোনালোকৰ জেনেৰেলৰ তিনিটা এছ চি এটা আৰু এছ টি এটা আৰু ডি ফাৰ্মৰ দুটা আছে নেক্সট সেইধৰণে ৰিজাৰ্ভ ফৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ আদাৰ দেন আছাম বাৰটা আছে ত' অসমৰ বাহিৰৰ কেণ্ডিডেটখিনিয়ে চাই ল'ব আপোনালোকৰ মেঘালয়ৰ দুটা মিজোৰামৰ দুটা অৰুণাচলৰ দুটা আৰু নাগালেণ্ডৰ দুটা ত্ৰিপুৰাৰ দুটা আৰু মণিপুৰৰ দুটা আছে আৰু আপোনালোকৰ এণ্ডমেণ্ট কেটেগৰীত টুৱেণ্টি নাইন প্লাছ টু আছাম ৰাইফল প্লাছ ফাইভ জেনেৰেল ই ডাব্লিউ এছ ছুপাৰ নিউমেৰিক ইমানকেইটা প'ষ্ট আছে এণ্ডমেণ্ট কেটেগৰীত আৰু বি ফাৰ্ম থাৰ্ড চেমিষ্টাৰত আপোনালোকৰ পাঁচটা আছে আৰু এটা নোট দিয়া আছে আপোনালোকে চাব কেণ্ডিডেট চেকিং এডমিশ্যন আণ্ডাৰ কেটেগৰী ওৱান এ এক্সেপ্ট ডি ফাৰ্ম এণ্ড ওৱান চি চেল হেভ টু প্ৰডিউচ এছ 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 ইউ এইচ এছ চি ডাব্লিউ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ কোৱালিফাইং স্ক'ৰ কাৰ্ড এট দি টাইম অফ কাউঞ্চিলিং ত' কাউঞ্চিলিঙৰ সময়ত আপোনালোকৰ স্ক'ৰ কাৰ্ডখন নিব লাগিব আৰু নেক্সট আপোনালোকৰ কাউঞ্চিলিঙৰ পিছত বা চিলেক্টেড হোৱাখিনি বাৰ তাৰিখলৈকে আপোনালোকৰ ডেটটো দিয়া আছে লাষ্ট ডেট ত' বাৰ তাৰিখলৈকে এডমিশ্যনটো কৰিব পাৰিব ত' এই ধৰণৰ আপডেটখিনি পাই থ'বলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব আৰু যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাৰিব ধন্যবাদ